নিষ্ঠা সহকারে সংকল্প গ্রহণ করিছো যে রাষ্ট্রৰ ঐক্য সংহতি আৰু নিৰাপত্তা ৰক্ষাৰ বাবে নিজকে উৎসৰ্গা কৰি আৰু লগতে দেশবাসীৰ মাজত এই বাৰ্তা বিয়পাই দিবলৈ অশেষ চেষ্টা কৰিম এই সংকল্প মই মোৰ দেশৰ একতাৰ মনোভাৱেৰে গ্ৰহণ কৰিছোঁ যিটো চৰ্দাৰ বল্লভ ভাই পেটেলৰ দৃষ্টিভংগী আৰু কাৰ্যৰ দ্বাৰা সম্ভৱ হৈ উঠিছিল লগতে মোৰ দেশৰ আভ্যন্তৰীণ নিৰাপত্তা সুনিশ্চিত কৰাৰ বাবে নিজৰ অৱদান আগবঢ়াবলৈ দৃঢ়তাৰে সংকল্প গ্ৰহণ কৰিলোঁ।